ঝাড়খণ্ডৰ মুখ্যমন্ত্ৰী হেমন্ত সোৰেনক নিজৰ জিম্মাত লৈছে ইডিয়ে। ইয়াৰ পিছতে হেমন্ত সোৰেনে মুখ্যমন্ত্ৰী পদৰ পৰা পদত্যাগ কৰিছে। গ্ৰেপ্তাৰ হৈছে হেমন্ত সোৰেন। এটা ডাঙৰ খবৰ আমি আপোনালোকক জনাইছো এই মুহূৰ্তত। গ্ৰেপ্তাৰ হৈছে ঝাড়খণ্ডৰ মুখ্যমন্ত্ৰী হেমন্ত সোৰেন। দিনজোৰা জেৰাৰ অন্তত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে মুখ্যমন্ত্ৰীগৰাকীক। বাসগৃহৰ পৰা উদ্ধাৰ হৈছে আপত্তিজনক নথিপত্ৰ, নগদ ধন। ঝাড়খণ্ডৰ মুখ্য সচিব ডিজিপিৰ উপস্থিতিত হেমন্ত সোৰেনক গ্ৰেপ্তাৰ কৰা হৈছে। বাসগৃহ বাহিৰত ইডি কাৰ্যালয়ত বৃহৎ আৰক্ষী বাহিনী মোতায়েন কৰা হৈছে। ব্যাপক ভূমি কেলেংকাৰী গোচৰত গ্ৰেপ্তাৰ হৈছে মুখ্যমন্ত্ৰী হেমন্ত সোৰেন। হেমন্ত সোৰেনৰ গ্ৰেপ্তাৰৰ পাছতে ঝাড়খণ্ডত পুনৰ ৰাজনৈতিক অস্থিৰতাৰ সৃষ্টি হৈছে। ভূমি কেলেংকাৰী গোচৰ সন্দৰ্ভত ইডি সোৰেনলৈ পত্ৰ প্ৰেৰণ কৰিছিল, যোৱা নাছিল। গ্ৰেপ্তাৰ হৈছে মুখ্যমন্ত্ৰী আৰু চাম্পাই সোৰেন হ'ব ঝাৰখণ্ডৰ নতুন মুখ্যমন্ত্ৰী। তেওঁ এগৰাকী কেবিনেট মন্ত্ৰী আছিলে ঝাৰখণ্ডৰ। সেই চাম্পাই সোৰেন হ'ব কেবিনেটৰ মন্ত্ৰীগৰাকী, হয়তো হ'ব নতুন মুখ্যমন্ত্ৰী। আৰু ৰাজ্যপালক পদত্যাগ পত্ৰ দাখিল কৰিছে। সেই ভিডিঅ'টো আমি দেখুৱাবলৈ আপোনালোকক গৈ আছোঁ। হেমন্ত সোৰেন ৰাজভৱনত উপস্থিত হৈছে আৰু ৰাজ্যপালক পদত্যাগ পত্ৰ দাখিল কৰিছে। আৰু এই মুহূৰ্তত যিটো খবৰ আহিছে, হেমন্ত সোৰেনে পদত্যাগ পত্ৰ গ্ৰহণ কৰিছে আৰু বাকী বিধায়কসকল ইতিমধ্যে ৰাজ্যপালক সাক্ষাৎ কৰিছে আৰু নতুন মুখ্যমন্ত্ৰীগৰাকীয়ে শপত গ্ৰহণৰ বাবে অনুৰোধ জনাইছে। হেমন্ত সোৰেন গ্ৰেপ্তাৰ হৈছে, মুখ্যমন্ত্ৰীগৰাকীক গ্ৰেপ্তাৰ কৰি দিছে ইডিয়ে। অৰবিন্দ কেজৰিৱালকো চমন পঠিয়াইছে পঞ্চমবাৰলৈ, এবাৰো যোৱা নাই। হেমন্ত সোৰেন 10 বাৰ চমন পঠিয়াইছিল, যোৱা নাছিল। তাৰপিছত ঘৰত ৰেড মাৰিছিল, 37 লাখ টকা পাইছিল, তেওঁৰ BMW বাহনখন জব্দ কৰিছে। আজি 7 ঘণ্টা জেৰা চলায় আৰু সেই জেৰাৰ অন্তত ইডিয়ে গ্ৰেপ্তাৰ কৰিছে ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰী হেমন্ত সোৰেনক। আৰু আমি এই মুহূৰ্তত যিটো দৃশ্য আপোনালোকক দেখুৱাই আছোঁ, এই দৃশ্য ৰাজভৱনৰ সন্মুখৰ দৃশ্য। ৰাজভৱনৰ ওচৰত নিজৰ পদত্যাগ পত্ৰ দাখিল কৰিছে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু পদত্যাগ পত্ৰখন ঝাৰখণ্ডৰ ৰাজ্যপালগৰাকীয়ে গ্ৰহণ কৰিছে। আৰু ঝাৰখণ্ডৰ ৰাজ্যপালগৰাকীয়ে মত ব্যক্ত কৰিছে যে আইনৰ ঊৰ্ধত আন কোনো নহয়, নো ওৱান ইজ এবভ দ্য ল বুলি প্ৰকাশ কৰিছে ৰাজ্যপালগৰাকীয়ে। এটা ডাঙৰ ৰাজনৈতিক খবৰ আমি আপোনালোকক জনাইছোঁ। মুখ্যমন্ত্ৰী হৈ থাকোঁতেই তেওঁক গ্ৰেপ্তাৰ কৰা হৈছে। তেওঁক জিম্মাত লোৱাৰ পিছতেই তেওঁ পদত্যাগ পত্ৰ দাখিল কৰিছে ৰাজ্যপালৰ কাষলৈ গৈ। এগৰাকী মুখ্যমন্ত্ৰী গ্ৰেপ্তাৰ কৰি দিছে ইডিয়ে। অৰবিন্দ কেজৰিৱালকো আজি পঞ্চমবাৰলৈ চমন জাৰি কৰিছে। হয়তো অৰবিন্দ কেজৰিৱালো গ্ৰেপ্তাৰ হ'ব পাৰে। দেশৰ এগৰাকী মুখ্যমন্ত্ৰীক গ্ৰেপ্তাৰ কৰা দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ। আৰু চাম্পাই সোৰেন হ'ব ঝাৰখণ্ডৰ নতুন মুখ্যমন্ত্ৰী। চাম্পাই সোৰেন কেবিনেট মন্ত্ৰী আছিল ঝাৰখণ্ডৰ। ইতিমধ্যে হেমন্ত সোৰেনৰ পত্নী কল্পনা সোৰেনক মুখ্যমন্ত্ৰী বনাবলৈ প্ৰচেষ্টা চলাইছিল, কিন্তু অৱশেষত চাম্পাই সোৰেন মুখ্যমন্ত্ৰী হ'বলৈ গৈ আছে। আৰু এই দৃশ্যটো ভাৰতৰ ইতিহাসৰ ঐতিহাসিক দৃশ্য হিচাপে বিবেচিত হ'ব, য'ত এগৰাকী মুখ্যমন্ত্ৰী গ্ৰেপ্তাৰ কৰি দিছে, য'ত এগৰাকী মুখ্যমন্ত্ৰীক এই মুহূৰ্তত গ্ৰেপ্তাৰ কৰা হৈছে। ঝাৰখণ্ডৰ মুখ্য সচিব DGBয়ে উপস্থিতিত গ্ৰেপ্তাৰ কৰা হৈছে। এটা ডাঙৰ পলিটিকেল ব্ৰেকিং আমি আপোনালোকলৈ লৈ আহিছোঁ। ভূমি কেলেংকাৰী অভিযোগত আৰু শীঘ্ৰে হয়তো গ্ৰেপ্তাৰ হ'ব অৰবিন্দ কেজৰিৱাল। আৰু বিৰোধীয়ে কৈছে যে লোকসভা নিৰ্বাচনৰ পূৰ্বে বিৰোধীৰ হাত দুৰ্বল কৰিবলৈ ইজনৰ পিছত সিজনকৈ বিৰোধী নেতাক গ্ৰেপ্তাৰ কৰি গৈছে। বিৰোধী নেতাক চমন পঠিয়াইছে ED, CBIৰ ভয় দেখুৱাইছে। কিন্তু ঝাৰখণ্ডৰ এটা ব্যাপক আৰু ব্যাগম ভূমি কেলেংকাৰী সংঘটিত হৈছিল, য'ত খোদ মুখ্যমন্ত্ৰীগৰাকী জড়িত আছিল বুলি ইতিমধ্যে দুবছৰ পূৰ্বে লোকপালত অভিযোগ দিয়া হৈছিল। লোকপালৰ তদন্ত বন্ধ হৈ আছিল, অৱশেষত লোকপালৰ তদন্ত খোলা হয় আৰু তাৰ পিছতে ED আহিছে। ED অভিযান চলাইছে, 37 লাখ টকা ঘৰত পাইছে, BMW গাড়ী জব্দ কৰিছে। ঝাৰখণ্ড মুক্তি মৰ্চাৰ হেমন্ত সোৰেনক অৱশেষত গ্ৰেপ্তাৰ কৰা হৈছে আৰু সেই দৃশ্য আমি আপোনালোকক এই মুহূৰ্তত দেখুৱাই আছোঁ।
এই মুহূর্তত আমি রাজভবনৰ দৃশ্য পুনপদে সম্প্ৰচাৰ কৰি আছো। রাজভবনৰ সন্মুখত হেমন্ত সোৰেনৰ বহু সমৰ্থক আহি গোট খাইছে। হেমন্ত সোৰেনৰ যিসকল মন্ত্ৰী বিধায়ক আছিল তেওঁলোকে রাজভবনলৈ গৈছে আৰু চাম্পাই সোৰেনক মুখ্যমন্ত্ৰী পাতিবৰ বাবে শপথ গ্ৰহণ অনুষ্ঠানৰ বাবে ৰাজ্যপালক লগ ধৰিছে। আৰু ইতিমধ্যে বিভিন্ন ঠাইত 144 ধাৰা জাৰি কৰা হৈছে। ঝাৰখণ্ডৰ বিভিন্ন প্ৰান্তত 144 ধাৰা, মুখ্যমন্ত্ৰী আৱাসৰ 100 মিটাৰ আঁতৰলৈ ডিজিপি অফিচ, ইডি অফিচ, ৰাজভৱন সকলোৰে 100 মিটাৰ আঁতৰলৈকে 144 ধাৰা জাৰি কৰা হৈছে। ঝাৰখণ্ড মুক্তি মৰ্চাৰ সদস্যসকলে ইতিমধ্যে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে। এই গ্ৰেপ্তাৰ ৰাজনৈতিক গ্ৰেপ্তাৰ হিচাপে অভিহিত কৰিছে। ৰাজনৈতিক কাৰণত হেমন্ত সোৰেনক গ্ৰেপ্তাৰ কৰা হৈছে বুলি প্ৰকাশ কৰিছে। ৰাজনৈতিক কাৰণত গ্ৰেপ্তাৰ কৰা হৈছে বুলি প্ৰকাশ কৰিছে, কিন্তু দেশৰ ইতিহাসত এগৰাকী মুখ্যমন্ত্ৰীক গ্ৰেপ্তাৰ কৰি দিছে। হয়তো কাইলৈ বা পৰহিলৈ অৰবিন্দ কেজৰিৱালো গ্ৰেপ্তাৰ হ'ব পাৰে। আৰু এই মুহূৰ্তত আমি পোনপটীয়া সম্প্ৰচাৰ কৰি আছোঁ আপোনালোকক। এয়া পোনপটীয়া দৃশ্য আমি দেখুৱাইছোঁ আপোনালোকক, ঝাৰখণ্ডৰ ৰাজভৱনৰ সন্মুখৰ দৃশ্য আপোনালোকক দেখুৱাইছোঁ। বাওঁফালৰ স্ক্ৰীণত আমি দেখুৱাইছোঁ তেওঁ পদত্যাগ পত্ৰ দিবলৈ যোৱা দৃশ্যৰ লগে লগে পদত্যাগ পত্ৰ তেওঁ দখল কৰি পদত্যাগ পত্ৰখন গ্ৰহণ কৰিছে ৰাজ্যপালগৰাকীয়ে। ৰাজ্যপালগৰাকীয়ে কৈছে আইনৰ ঊৰ্ধত কোনো নহয় বুলি প্ৰকাশ কৰিছে। ঝাৰখণ্ড মুক্তি মৰ্চাৰ সদস্যসকলে প্ৰতিবাদ আৰম্ভ কৰি দিছে। বিভিন্ন প্ৰান্তত 144 ধাৰা জাৰি কৰা হৈছে। ঝাৰখণ্ডৰ বিভিন্ন প্ৰান্তত 144 জাৰি কৰা হৈছে যাতে আইন শৃংখলা পৰিস্থিতিৰ অৱনতি নহয়। ডিজিপিগৰাকীৰ সৈতে ঘনে ঘনে নিৰাপত্তাজনিত বৈঠকৰ আয়োজন কৰা হৈছে যাতে পৰিস্থিতি শান্ত হৈ থাকে। 144 দিয়া হৈছে বিভিন্ন প্ৰান্তত। হেমন্ত সোৰেনক গ্ৰেপ্তাৰ কৰাৰ লগে লগে ঝাৰখণ্ড মুক্তি মৰ্চাৰ সদস্যসকলে ইডি কাৰ্যালয়ৰ সন্মুখত আৰক্ষী বাহিনী মোতায়েন কৰা হৈছে। মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ৰ সন্মুখত, মুখ্যমন্ত্ৰীৰ বাসভৱনৰ সন্মুখত 144 দিয়া হৈছে। আৰু ইতিমধ্যে চিফ ছেক্ৰেটাৰী আৰু ঝাৰখণ্ডৰ ডিজিপিগৰাকী বৈঠকত মিলিত হৈছে, নিৰাপত্তাজনিত পৰিৱেশ পৰ্যালোচনা কৰিছে। আৰু এটা ডাঙৰ ৰাজনৈতিক খবৰ আপোনালোকক দিছোঁ, এগৰাকী মুখ্যমন্ত্ৰীক এবাৰ ইডিয়ে গ্ৰেপ্তাৰ কৰি দিছে। এগৰাকী ঝাৰখণ্ডৰ এগৰাকী শক্তিশালী মুখ্যমন্ত্ৰী আছিল, ঝাৰখণ্ড মুক্তি মৰ্চাৰ তেওঁ নেতৃত্বত আছিল, জে এম এমৰ নেতৃত্ব আছিল, বিভিন্ন ধৰণে কেন্দ্ৰীয় চৰকাৰক তেওঁ প্ৰত্যাহ্বান জনাবলৈ সক্ষম হৈছিল। আৰু সেইগৰাকী মুখ্যমন্ত্ৰীক গ্ৰেপ্তাৰ কৰা দিছে ভূমি কেলেংকাৰী। ভূমি কেলেংকাৰী দুবছৰ পূৰ্বে লোকপালত অভিযোগ দিয়া হৈছিল, দুবছৰ ধৰি সেই ফাইল খোলা হোৱা নাছিল। অৱশেষত পুনৰ সেই ফাইল খোলা হৈছে আৰু তাত দোষী সাব্যস্ত হৈছে হেমন্ত সোৰেন, দোষী বুলি ইডিয়ে বিশ্বাস কৰিছে। আৰু যাৰ বাবে ইডিয়ে নিজৰ জিম্মাত লৈছে। ইডিয়ে নিজৰ জিম্মাত লোৱাৰ লগে লগে ৰাজভৱনলৈ গৈ নিজৰ পদত্যাগ পত্ৰ দাখিল কৰিছে হেমন্ত সোৰেনে। আৰু চাম্পাই সোৰেনৰ নতুন মুখ্যমন্ত্ৰী হিচাপে ঘোষণা কৰা হৈছে, শপথ গ্ৰহণ কৰিব হয়তো কাইলৈ। ৰাজ্যপালে হেমন্ত সোৰেনৰ পদত্যাগ পত্ৰ এই মুহূৰ্তত গ্ৰহণ কৰিছে। আপোনালোকক ৰাজভৱনৰ সন্মুখৰ দৃশ্য দেখুৱাইছোঁ, ঝাৰখণ্ডৰ ৰাজভৱনৰ সন্মুখৰ দৃশ্য, য'ত কিছু সময় পূৰ্বে পদত্যাগ পত্ৰ দাখিল কৰিছে ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰী হেমন্ত সোৰেনে। হেমন্ত সোৰেনক নিজৰ জিম্মাত লৈছে ইডিয়ে, ইডিয়ে নিজৰ জিম্মাত লৈছে। কৈছোঁ আপোনালোকক, আমি দুটা দৃশ্য আপোনালোকক দেখুৱাইছোঁ। বাওঁফালৰ স্ক্ৰীণত আপোনালোকে যিটো দৃশ্য দেখিছে
এই দৃশ্যটো হৈছে পদত্যাগপত্র দাখিল কৰিবলৈ যোৱাৰ মুহূৰ্তৰ দৃশ্য। হেমন্ত সোৰেনে পদত্যাগপত্র দাখিল কৰিবলৈ গৈছে আৰু সৌফালে যিটো দৃশ্য আমি পুনপটীয়া সম্প্ৰচাৰ কৰিছো। ঝাৰখণ্ডৰ নতুন মুখ্যমন্ত্ৰী পুনপটীয়া সম্প্ৰচাৰ কৰিছো ঝাৰখণ্ডৰ পৰা আমি। সৌফালে যিটো দৃশ্য সেয়া পুনপটীয়া সম্প্ৰচাৰ। এই মুহূৰ্তত ৰাজভৱনৰ সন্মুখত কেনে পৰিৱেশৰ সৃষ্টি হৈছে সেয়া আপোনালোকৰ আমি স্ক্ৰীণত দেখুৱাই আছো। চিফ সেক্রেটারি মুখ্য সচিব আর আরক্ষী সঞ্চালক প্রধানের উপস্থিতিত গ্রেপ্তার করা হয়েছে। ইডিয়ে যেটা গ্রেপ্তার করেছে নিজের জিম্মাত লৈছিলে তেতিয়া উপস্থিত আছিল ডিজিপি গৰাকী, উপস্থিত আছিল ঝাড়খণ্ডের মুখ্য সচিব গৰাকী। আৰু আমি আমি যদি সম্ভৱ হয় আমি পোনপটীয়া সম্প্ৰচাৰটো ছিংগল উইণ্ড দেখুৱাবলৈ চেষ্টা কৰিম। আমি পোনপটীয়া সম্প্ৰচাৰ কৰি আছোঁ ঝাৰখণ্ডৰ ৰাজভৱনৰ সন্মুখৰ পৰা। এয়া পোনপটীয়া সম্প্ৰচাৰ। এন বি নিউজ আৰু অসম লাইভৰ দৰ্শকসকলে পোনপটীয়া দৃশ্য উপভোগ কৰিছে। এয়া লাইভ ফ্ৰম ঝাৰখণ্ড, লাইভ ফ্ৰম ৰাজভৱন ঝাৰখণ্ড আমি আপোনালোকক দেখুৱাই আছোঁ। এয়া ৰাজভৱনৰ মুখ্য দুৱাৰ, রাজভবনের মুখ্য দ্বারখনত দ্বারর সম্মুখত নিরাপত্তা বাহিনী মোতায়েন করে দিয়া হয়েছে। পদত্যাগ পত্র ইতিমধ্যে গ্রহণ করেছে রাজ্যপাল গৰাকীয়ে। ঝাড়খণ্ডৰ পৰা পোনপটীয়া সম্প্রচাৰ লাইভ আপোনালোকৰ পৰ্দাত। যাতে অপ্রীতিকর পরিস্থিতির সৃষ্টি নহয় তার বাবে বিশাল আরক্ষী বাহিনী রাজভবনের সম্মুখত মোতায়েন করা হয়েছে। লাইভ ফ্রম ঝাড়খণ্ড আমি আপনার দেখাই আছো। আর আমার যদি কারোবার মন্তব্য আহে আমি এ এন এফ এর পোনপটীয়া সম্প্রচার মন্তব্য দেখাবলৈ চেষ্টা করি, কিন্তু এই মুহূর্তে আমি সেই দৃশ্য আপনার দেখাই আছো। এই মুহূর্তে আমি পোনপটীয়া সম্প্রচার আপনার করে আছো ঝাড়খণ্ডের রাজভবনের সম্মুখের পোনপটীয়া দৃশ্য আপনার পর্দাত। দিনজোড়া জেরার অন্ত 7 ঘণ্টা জেরা করা হয়েছিল এগারী মুখ্যমন্ত্রীক, কিন্তু হেমন্ত সোরেনের গ্রেপ্তারের পিছতে এটা অরবিন্দ কেজরিওয়াল, দিল্লি মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালের গ্রেপ্তারের সম্ভাবনা যথেষ্ট বৃদ্ধি পাইছে। যদরে হেমন্ত সোরেনক 10 বার ইডিএ সমন প্রেরণ করেছিল, এবারও যাওয়া নাছিল, তেনেদরে এই পর্যন্ত 5 বার সমন প্রেরণ করা হয়েছে অরবিন্দ কেজরিওয়ালের প্রতি। আজি পুনরবার অরবিন্দ কেজরিওয়াল সমন দিয়া হয়েছে, কিন্তু এইবারও অরবিন্দ কেজরিওয়াল তাত উপস্থিত হওয়া নাই। হেমন্ত সোরেনের পিছত হয়তো গ্রেপ্তারের দিকে আগবাহিব অরবিন্দ কেজরিওয়াল। আমি ঝাড়খণ্ডের পর আপনার পোনপটীয়া সম্প্রচার করে আছো। রাজভবনের সম্মুখের দৃশ্য আমি অনর্গল আপনার পর্দাত দেখাই আছো। ঝাড়খণ্ডের রাজভবনের পর পোনপটীয়া সম্প্রচার আপনার স্ক্রিনত ইয়া লাইভ আমি দেখাই আছো। ইয়ার পিছর দৃশ্য আপনাদের দেখব। ইতিমধ্যে রাজভবনের ভিতর আছে হেমন্ত সোরেন বলে জানিপরা গেছে, কিছু সময় পিছনে ওলাই ইতিমধ্যে জিম্মাত লৈছে, আনুষ্ঠানিকভাবে গ্রেপ্তার করা হব। ঝাড়খণ্ডের পর পোনপটীয়া সম্প্রচার আপনার পর্দাত। ইতিমধ্যে দুদিন পূর্বে তেওঁৰ বাসগৃহত অভিযান চলোৱা হৈছিল, তেওঁৰ ফার্ম হাউচত অভিযান চলাইছিল, আৰু য'ত দিল্লীৰ বাসগৃহত অভিযান চলাইছিল, য'ত 37 লাখ টকা নগদ ধন পোৱা গৈছিল, BMW এখন বাহন পোৱা গৈছিলে, সেই বাহনখন ইতিমধ্যে জব্দ কৰিছে। আৰু আজি 7 ঘণ্টা জেৰাৰ অন্তত ইডিয়ে নিজৰ জিম্মাত লৈছে। সুদুত্তৰ দিব নোৱাৰিলে তেওঁক যিসমূহ প্ৰশ্ন কৰা হৈছিল, ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰীগৰাকীক যিসমূহ প্ৰশ্ন কৰা হৈছিল, সেই প্ৰশ্নসমূহৰ সুদুত্তৰ তেওঁ দিব নোৱাৰিলে।
এটা বিয়াগম ভূমি কেলেংকারী সংগঠিত হয়েছিল ঝাড়খণ্ডত আর সেই ভূমি কেলেংকারীর প্রত্যক্ষভাবে জড়িত আছিল ঝাড়খণ্ডের মুখ্যমন্ত্রীগী। দুবছর পূর্বে লোকপালত গোচর রুজু করা হয়েছিল আর সেই গোচরের ভিত্তিত অভিযান পুনৰ আরম্ভ হয়েছিল। ইডিয়ে দায়িত্ব লৈছিল আর ইডি দায়িত্ব অহার পিছতে এই মুহূর্ত বেয়া দিন আহিছে। ঝাড়খণ্ড মুক্তি মোর্চার নেতা হেমন্ত সোরেনের বাবে হেমন্ত সোরেনক জিম্মাত লৈছে, নিজরতে পদত্যাগ করবলে বাধ্য হয়েছে। চাম্পাই সোরেন হব ঝাড়খণ্ডের নতুন মুখ্যমন্ত্রী। আমি পোনপটীয়া সম্প্রচার আপনার দেখাই আছো।